নমস্কাৰ আমভৰ গৈছে দুটো সংবাদ ষ্টুডিঅত পৰস্পিতা লক্ষীমপুৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ছাত্ৰ অপহৰণৰ ঘটনা সেন্ট মেৰিজ হাইস্কুলৰ ছয় শ্ৰেণীৰ ছাত্ৰক বিদ্যালয়ৰ গেটৰ সন্মুখৰ পৰা অপহৰণৰ চেষ্টা দুৰ্বৃত্তৰ মুখত স্প্ৰে মাৰি কণমানি ছাত্ৰক অপহৰণৰ প্ৰচেষ্টা এখন ইকো বাহনত আছিল তিনি অপহৰণকাৰী অপহৰণকাৰী হাতত কামুৰি প্ৰথমে পলায়ন কৰিছে কণমানিটিয়ে উপস্থিত বুদ্ধিৰ ফলত অপহৰণকাৰী কবলৰ পৰা পলায়ন বকুৰ আয়ুষ কল্প চাৰ্জিকেল হস্পিতালত অগ্নিকাণ্ডৰ ঘটনা বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা গৈছে চিকিৎসালয়খনৰ দ্বিতীয় মহলাত সংঘটিত হৈছে অগ্নিকাণ্ড অগ্নিৰ্বাপক বাহিনীৰ তৎপৰতা নিৰ্মাপন হয় জুই প্ৰথম বিপাৰ ৰক্ষা বহুকেইগৰাকী ৰোগী পুনৰ মহানগৰীত পানীৰ পাইপ ফুটিল পাইপ ফাটি পানীৰে জলমগ্ন হ'ল গীতানগৰৰ উপপথ আৰু হৰিপুৰ পথ যি সময়ত এটুপি খোৱা পানীৰ বাবে ৰাইজৰ হাহাকাৰ কৰিছে সেই সময়ছোৱাতে গুৱাহাটীত এনেদৰেই অপব্যয় হৈছে হাজাৰ হাজাৰ লিটাৰ খোৱা পানীৰ ঘটনাস্থলীত বিভাগীয় লোক উপস্থিত হৈ পানীৰ সংযোগ বন্ধ কৰি মেৰামতি কৰে পানীৰ পাইপডাল পুনৰপৰ সংঘটিত হৈছে ভয়ংকৰ ঘটনা ডিগাৰু নদীৰ মৰণজাপ মাতৃক কইনাৰ পানীত ককবোকাই থকা অৱস্থাত নাৱেৰে মাতৃক কইনাক উদ্ধাৰ কৰে স্থানীয় লোকে মাতৃক কইনাক উদ্ধাৰ কৰি ৰাইজে হস্পিতালত ভৰ্তি কৰে যদিও কন্যাগৰাকীক মৃত ঘোষণা কৰিছে চিকিৎসকে গুৱাহাটীত পাণ মছলাসহ বৃহৎ ট্ৰাক জব্দ মদনপুৰ টোল গেটত চাংচাৰী আৰক্ষীৰ সহযোগত কৰ বিভাগৰ অভিযান চলাই জব্দ কৰে প্ৰায় 3 কোটি টকাৰ পাণ মছলা বৈধ নথি পত্ৰ বিহীনভাৱে দিল্লীৰ পৰা অসমলৈ লৈ অনা হৈছিল জব্দকৃত পাণ মছলাখিনি এখন 10-চকীয়া ট্ৰাক আছিল জব্দকৃত পাণ মছলাখিনি পাণ মছলাখিনিৰ স্বত্বাধিকাৰী দিল্লীৰ লাড্ডি সিং বুলি জানিব পৰা গৈছে জব্দকৃত পাণ মছলাখিনিৰ নাছিল কোনো GST নথি পত্ৰ সেইবাবে 17 দিন পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল কৰ বিভাগে লাহৰিঘাটৰ ভুৰাগাঁও আৰক্ষীৰ চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে অভিযান ভুৰাগাঁও আৰক্ষীৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া হেমন্ত বৰগোহাঁইৰ নেতৃত্বত ভুৰাগাঁৱৰ সোণডোবাত চলা অভিযানত এখন বাহনৰ পৰা 19টা চোৰাং গৰু উদ্ধাৰ লগতে গাড়ী চালক ছাদ্দামক আটক কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে জেৰা নলবাৰীৰ দমদমা পথৰত ব্যৱসায়ী গুলীয়াই ধন লুটি নিয়া তৃতীয়টো ডকাইতৰ আত্মসমৰ্পণ আৰক্ষী চকীত আজি আদাবাৰী পহৰা চকীত আত্মসমৰ্পণ কৰে ডকাইটোৱে আত্মসমৰ্পণ কৰা ডকাইটোৰ নাম নুৰ ইছলাম ওৰফে ফেচা ডকাইত নুৰ ইছলামৰ ঘৰ আদাবাৰীত বুলি জানিব পৰা গৈছে আত্মসমৰ্পণ কৰা ডকাইটোৰ নাম নুৰ ইছলাম ওৰফে ফেচা বুলি জানিব পৰা গৈছে ডকাইত নুৰ ইছলামৰ ঘৰ আদাবাৰীত যোৱা 19 জুলাইৰ সন্ধিয়া নলবাৰী হাজো দোলশাল পথৰ দমদমা পথৰ ডকাইতৰ দল এটাই গুলীচালনা কৰি এজন ব্যৱসায়ীৰ পৰা লুটি নিছিল নগদ ধন কাইলৈ বিজেপি ত্যাগ কৰিব অশোক শৰ্মাই নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা দীৰ্ঘদিনে দলৰ মাজত গুৰুত্ব নোপোৱাৰ অভিযোগত দল ত্যাগ কৰিব শৰ্মাই 9 আগষ্টত কংগ্ৰেছত যোগদান কৰিব ঝাৰখণ্ডত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৃহস্পতিবাৰে বিমানবন্দৰত উপস্থিত হৈয়ে হেমন্ত চোৰেনে চৰকাৰ কঠোৰ সমালোচনা কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই ঝাৰখণ্ড পৰিস্থিতি সুৰেন চৰকাৰৰ নিয়ন্ত্ৰণৰ বাহিৰত বুলি কটাক্ষ কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই সুৰেন চৰকাৰে বাংলাদেশী অনুপ্ৰৱেশকাৰীৰ সমস্যা লুকুৱাব বিচাৰিছে বুলিও তেওঁ অভিযোগ কৰিছে দেশজুৰি আৰম্ভ অমৃত বৃক্ষ আন্দোলন বৃহস্পতিবাৰৰ পৰা 20 আগষ্টলৈ গছপুলি ৰোপণৰ লক্ষ্য চৰকাৰৰ এইবাৰ 3 কোটি গছপুলি ৰোপণৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে এজুপি গছ মাৰ নামত শীৰ্ষক অমৃত বৃক্ষ আন্দোলন কাইলৈ পুৱা আৱাসত গুৱাহাটী বিধায়ক আৱাসত গছপুলি ৰোপণ কৰি কাৰ্যসূচী শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰীয়ে গছপুলি ৰোপণ কৰি ৰাইজক নিজৰ মাতৃৰ নামত এজোপাকৈ গছপুলি ৰোৱাৰ আহ্বান ৰাজ্যৰ সেউজ অৰ্থনীতি আৰু কৃষি বনানীকৰণ খণ্ডৰ উন্নয়ন সাধনৰ বাবে কাৰ্যসূচী হাতত লৈছে চৰকাৰে গছপুলি বিতৰণৰ বাবে ৰাজ্যৰ ঠায়ে ঠায়ে কেন্দ্ৰ স্থাপন কৰা হৈছে 12 আগষ্টলৈকে আপোনাৰ অঞ্চলৰ বিতৰণ কেন্দ্ৰৰ পৰা সংগ্ৰহ কৰিব পাৰিব গছপুলি তিনিচুকীয়াৰ লেখাপানীত ছাত্ৰৰ মৃতদেহ উদ্ধাৰক লৈ উত্তেজনা ইতিমধ্যে চিল কৰি দিয়া হৈছে ছেইণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাস 7 জন সহপাঠী সোধা পোছাৰ বাবে থানালৈ অনা হৈছে তিনিচুকীয়াৰ লেখাপানীৰ উদয়পুৰ চাৰিমাইলস্থিত ছেইণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাসত উদ্ধাৰ হৈছিল ছাত্ৰজনৰ মৃতদেহ হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল গ্ৰামীণ মাকাত নামৰ ছাত্ৰজনৰ মৃতদেহ ছাত্ৰজনক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা গ্ৰামীণ মাকাত নামৰ ছাত্ৰজনৰ মৃত্যু কেন্দ্ৰ কৰি ছাত্ৰাবাসত উত্তপ্ত পৰিস্থিতি বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ বাহন ভাঙি চুৰমাৰ কৰে উত্তেজিত লোকে ঘটনাৰ পিছৰে পৰা বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু স্বত্বাধিকাৰী পলাতক গামৰিণ মাকাত নামৰ ছাত্ৰজনৰ মৃত্যু কেন্দ্ৰ কৰি লেখাপানী আৰক্ষী থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি সহ ৰাইজৰ লগতে দল সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ বিদ্যালয়ৰ অধ্যক্ষৰ লগতে দোষীক উচিত শাস্তিৰ দাবী প্ৰতিবাদকাৰী গুৱাহাটীৰ শান্তিপুৰত ভয়ংকৰ ঘটনা অগ্নিদগ্ধ হৈ মৃত্যু বন কৰা কিশোৰীৰ প্ৰদীপ চৌধুৰী নামৰ এজন লোকৰ ঘৰত কাম কৰিছিল কিশোৰীগৰাকীয়ে প্ৰদীপ চৌধুৰীয়ে কিশোৰীগৰাকীক প্ৰায় মাৰপিট কৰাৰ অভিযোগ কিশোৰীগৰাকীক হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ 6টা দিন পূৰ্বে হাফলঙৰ লাইচং এলেকাৰ অপহৰণ হোৱা 2জন লোকৰ আজিও নোলাল সন্ধান হাফলং আৰক্ষীয়ে ধাৰাবাহিক অভিযান চলাই উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই অপহৃত লোক দুজনক 26 জুলাইত অস্ত্ৰধাৰী 12জনীয়া এটা দলে লাইচঙৰ পৰা অপহৰণ কৰিছিল আব্দুল কাদিৰ আৰু ইকবাল লস্কৰ নামৰ লোকজনক হাফলঙৰ পৰা প্ৰায় 80 কিলোমিটাৰ নিলগৰ লাইচঙৰ হাজাইচাক আৰু
হাংগ্রুমৰ মাজত থকা এটা কেম্পৰ পৰা অপহৰণ কৰিছিল লোক দুজনক। ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কামত নিয়োজিত আছিল অপহৃত লোক দুজন। ইয়াৰে আব্দুল কাদিৰ আছিল শ্ৰমিক, উগান ধৰা ঠিকাদাৰ আৰু আনজন অপহৃত ব্যক্তি ইকবাল লস্কৰ আছিল মিস্ত্ৰী। এন এইচ আই ডি চি এলৰ অধীনত অনুচুয়া প্ৰজেক্টছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোত কাম কৰিছিল দুইজন অপহৃত ব্যক্তিয়ে। ইকবাল লস্কৰ ঘৰ হাইলাকান্দিত আৰু আব্দুল কাদিৰৰ ঘৰ কৰিমগঞ্জত। এই অপহৰণকাণ্ডৰ পিছত এতিয়া 137 নম্বৰ দুই লেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত থকা কৰ্মীসকলৰ মাজত লাগিছে হাহাকাৰ। গুৰাচৰৰ বকুলগুৰিতে নৱবিবাহিতা মহিলাৰ ৰহস্যজনক মৃত্যু। পাৰিবাৰিক কণ্ডলৰ বাবে বিশুকা বিশ্বাস নামৰ মহিলাগৰাকীক হত্যা কৰি স্বামী গোবিন্দ দেৱনাথৰ পলায়ন। ঘটনাস্থলীত উপস্থিত হৈ গুৰাচৰ আৰক্ষী তদন্ত আৰম্ভ। এসপ্তাহৰ পিছত সন্ধান ওলাল মায়ঙৰ গাগলমাৰীৰ যুৱ ব্যৱসায়ী মিজানুৰ ৰহমানৰ। গোভালী ঢেকীয়াবাৰী পথাৰত বোকাৰে লুতুৰি পুতুৰি অৱস্থাত উদ্ধাৰ হয় যুৱ ব্যৱসায়ীজনৰ মৃতদেহ। 26 জুলাইৰ নিশা মৰিগাঁৱৰ পৰা নিজ ঘৰ মায়ঙৰ গাগলমাৰী অভিমুখে গৈ থকা অৱস্থাতে নিখোজ হৈছিল মিজানুৰ। 26 জুলাইৰ নিশা মিজানুৰ সন্ধানহীন হোৱাৰ পিছতে কদমতলী দলঙৰ কাষত মিজানুৰ মোবাইল ফোন আৰু বেগ উদ্ধাৰ হৈছিল। দ্বিতীয় দিনা মিজানুৰ বাইক উদ্ধাৰ হৈছিল জাগীৰোডৰ 137 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এটা নলাত। হঠাৎ এসপ্তাহৰ পিছত নাটকীয়ভাৱে সু শৰীৰে মিজানুৰ ৰহমান উদ্ধাৰ হোৱাৰ পিছতে স্থানীয় লোকৰ মাজত সৃষ্টি হৈছে কৌতূহলৰ। প্ৰকৃততে মিজানুৰক কোনোবাই অপহৰণ কৰিছিল নে নিজে আত্মগোপন কৰিছিল সেয়া আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব। বৰপেটা ৰোডৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। ৰাষ্ট্ৰীয় ঘাইপথৰ কলভঙাত এখন দ্ৰুতবেগী আলু ভৰ্তি ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰে এখন ডাম্পাৰত। এই দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিছে ট্ৰাকখনৰ চালকৰ। বিহাৰৰ পূৰ্ণিয়াৰ পৰা খাৰুপতি অভিমুখে গৈ আছিল আলু ভৰ্তি ট্ৰাকখন। টিয়কৰ চিন্তামণিগড়ৰ জেলেঙী টোপত পুখুৰীত পৰি এগৰাকী মহিলাৰ মৃত্যু। বুধবাৰৰ পৰা নিখোজ হৈ আছিল ৰেখা গগৈ নামৰ মহিলাগৰাকী। আজি পুৱা পুখুৰীত উপঙি থকা অৱস্থাত মৃতদেহ প্ৰত্যক্ষ কৰে স্থানীয় লোকে। অৰুণাচল প্ৰদেশৰ নিগলক নদীতে গা ধুবলৈ গৈ জোনাইৰ এজন ছাত্ৰৰ মৃত্যু। মৃত ছাত্ৰজন জোনাইৰ কৰ্ণ হাজং। বুধবাৰে চাৰি বন্ধুৰ সৈতে অৰুণাচলৰ নিগলক নদীত গা ধুবলৈ গৈছিল কৰ্ণ হাজং নামৰ ছাত্ৰজন। বিলাচীপাৰাৰ গৌৰাং নৈত জাপ দি সন্ধানহীন এজন ছাত্ৰ। বুধবাৰে নিশা বানিয়াপাৰাত অৱস্থিত গৌৰাং নৈৰ দলঙৰ ওপৰৰ পৰা জাপ দিয়ে টুকুৰা বান্ধা গাঁৱৰ ইন্দ্ৰনীল ৰায় নামৰ ছাত্ৰজন। হাজোৰ বৰ্ণিৰ নপাৰা দলঙৰ সমীপত 4টাকৈ চোৰাং গৰু জব্দ। পুৱতি নিশা চোৰৰ দলে নপাৰা দলঙৰ সমীপত বাহনৰ পৰা নমাই থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰি চিঞৰ বাখৰ কৰাত গৰু এৰি পলায়ন কৰে চোৰৰ দলটোৱে। ফকীৰগঞ্জ আৰক্ষীৰ জালত 853 কাৰ্টন বিলাতী সুৰা জব্দ। বুধবাৰে নিশা ফলিমাৰীৰ পৰা এখন বাহনৰ পৰা বিলাতী সুৰাসমূহৰ লগতে চালকক আটক কৰিছে ফকীৰগঞ্জ আৰক্ষী। আটকাতে লোকজনৰ নাম ইছামুদ্দিন। লামডিঙত গাঞ্জাৰ সন্ধানত আৰক্ষীয়ে চলালে অভিযান। বুধবাৰে নিশা লামডিঙৰ সমাজবাৰী অঞ্চলত আৰক্ষীয়ে অভিযান চলাই ৰাজু দে নামৰ গাঞ্জা বেপাৰীটোৰ ঘৰৰ পৰা 2 লাখ টকাসহ 5 কেজি 800 গ্ৰাম গাঞ্জা জব্দ কৰে। লামডিঙৰ পিছত এইবাৰ হুজাইটো আৰক্ষীয়ে চলালে গাঞ্জা বিৰোধী অভিযান। গোবিন্দপুৰত অঞ্চলত আৰক্ষীয়ে চলোৱা অভিযানত 2 কেজি 381 গ্ৰাম গাঞ্জা জব্দ। এই ঘটনাত মহিলাসহ দুজন লোকক আটক কৰিছে আৰক্ষীয়ে। তেজপুৰ আৰক্ষীৰ জালত এটা প্ৰবঞ্চক বিক্ৰী কৰা মাটিকে আকৌ বিক্ৰী কৰাৰ অভিযোগ। প্ৰবঞ্চক ঋতিকেশ দাসৰ বিৰুদ্ধে 20 হাজাৰতকৈ অধিক লোকৰ পৰা ধন লৈ আত্মগোপন কৰি আছিল প্ৰবঞ্চক ঋতিকেশ দাসে। ভুক্তভোগী এজন লোকে তেজপুৰত প্ৰবঞ্চিত ঋতিকেশ দাসক প্ৰত্যক্ষ কৰি চমজাই দিয়ে তেজপুৰ আৰক্ষীক। ইতিমধ্যে মহাপ্ৰবঞ্চকটোৰ বিৰুদ্ধে 6খনকৈ এজাহাৰ দাখিল হৈছে তেজপুৰ আৰক্ষী থানাত। মৰিগাঁৱত ন বোৱাৰীৰ মৃত্যু কেন্দ্ৰ কৰি উত্তাল প্ৰতিবাদ। যৌতুকৰ বাবে স্বামী ইজাজুল ইছলাম আৰু স্বামীৰ পৰিয়ালে শাৰীৰিক নিৰ্যাতন চলাই হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ লগতে স্থানীয় ৰাইজৰ। ইতিমধ্যে সন্দৰ্ভত বৰী বজাৰ আৰক্ষী চকীত বোৱাৰীগৰাকীৰ পৰিয়ালে দাখিল কৰিছে এজাহাৰ। তেজপুৰত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ। মৃত মহিলাগৰাকীৰ নাম কবিতা চোৰাংচোৱা। মৰা ভৰলী দলঙৰ তলত উদ্ধাৰ মৃতদেহটো। মহিলাগৰাকীৰ স্বামী আৰক্ষীৰ বাহন চালক বিৰু চোৰাংচোৱা। লাহৰিঘাটৰ নৃশংস হত্যাকাণ্ডৰ ঘটনা। এগৰাকী মহিলাক হত্যা কৰি ভাড়াঘৰতে পেলাই থৈ গ'ল মৃতদেহ। স্বামীয়ে হত্যাকাণ্ড সংঘটিত কৰি পলায়ন কৰা সন্দেহ স্থানীয় ৰাইজৰ। হত্যাকাণ্ডটো 2-3 দিন আগতে হোৱাৰ সন্দেহ। লাহৰিঘাটৰ মুহমাৰা গাঁৱত সংঘটিত হৈছে জঘন্য ঘটনা। মগলদৈত ড্ৰাগছসহ এজনক আটক। মঙলদৈ আৰক্ষীয়ে গোপন সূত্ৰ পমখিলি 2 নম্বৰ ৱাৰ্ডৰ পৰা ইণ্টাজ আলী নামৰ ড্ৰাগছ ব্যৱসায়ীক আটক কৰিছে। দীৰ্ঘদিনৰ পৰা ইণ্টাজে চলাই আছিল ড্ৰাগছৰ বেহা। ড্ৰাগছ ব্যৱসায়ীজনৰ পৰা 25টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰৰ লগতে এখন মটৰচাইকেল জব্দ কৰিছে। নিউ বঙাইগাঁৱত 280 বস্তা বাৰ্মিজ চুপাৰী জব্দ। ৰেল আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে চুপাৰীখিনি। নামনিমুৱা কামৰূপ এক্সপ্ৰেছ আৰু নামনিমুৱা বিবেক এক্সপ্ৰেছত অভিযান চলাই জব্দ কৰিছে চুপাৰীখিনি। ডিমাপুৰৰ পৰা পশ্চিমবংগলৈ লৈ থকা অৱস্থাতেই জব্দ কৰা হৈছে চুপাৰীখিনি। বাক্সাৰ বংশীবাৰীত ড্ৰাগছৰ বিৰুদ্ধে ৰাইজে চলালে অভিযান। বুধবাৰে নিশা ৰাইজে চলোৱা অভিযানত 3 ড্ৰাগছ ব্যৱসায়ী খেতি খেতি কৰাক্ত কৰি আৰক্ষীৰ হাতত চমজাই দিয়ে। দ্বিতীয় 3 সৰবৰাহকাৰীৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ।
ডিগবৈত গৃহণকাৰী দুৰ্ঘটনা দুখন বাইকৰ মাজত সোমাই গুৰুতৰভাৱে আহত হয় এজন শ্ৰমিক পকা মিক্সাৰ বনোৱা বাহন দুৰ্ঘটনাৰ মাজত কাম কৰি থাকোঁতেই আৱদ্ধ হৈ পৰা শ্ৰমিকজন বহু চেষ্টাৰ অন্তত সংকটজনক অৱস্থাত শ্ৰমিকজনক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰা হয় বঙাইগাঁও জিলাৰ বিদ্যাপুৰৰ পৰা সন্ধানহীন এগৰাকী মহিলা শনিবাৰে বিদ্যাপুৰৰ আনিচা খাতু নামৰ মহিলাগৰাকী হস্পিটেললৈ বুলি ওলোৱাৰ পিছৰ পৰা সন্ধানহীন হৈ আছে ঘটনা সন্দৰ্ভত মহিলাগৰাকীৰ পৰিয়ালৰ লোকে বিদ্যাপুৰ আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ রাজ্যত গুণোৎসৱৰ দিন সলনি সোতৰ জানুৱাৰীৰ পৰা দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ ইয়াৰ পূৰ্বে ওঠৰ জানুৱাৰীৰ পৰা গুণোৎসৱ হোৱাৰ কথা আছিল ছয় ফেব্ৰুৱাৰীৰ পৰিৱৰ্তে চাৰি ফেব্ৰুৱাৰীৰ পৰা হ'ব তৃতীয় পৰ্যায়ৰ গুণোৎসৱ বৃদ্ধি হ'ল জি এম চি এইচৰ পঞ্জীয়ন মাচুল জি এম চি এইচত প্ৰায় 107টা বিভিন্ন পৰীক্ষাৰ দাম বৃদ্ধি ৰাজ্যজুৰি হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ পিছতে বৃহস্পতিবাৰৰ পৰা জি এম চি এইচত বৃদ্ধি হ'ল বিভিন্ন শিতানৰ মাচুল গুৱাহাটী উত্তৰ গুৱাহাটীৰ নিৰ্মীয়মান দলঙৰ বাবে পুনৰ 3030 কোটি টকা নিৰ্ধাৰণ কৰিছে ৰাজ্য কেবিনেটে 2019 চনতে 2608 কোটি ব্যয়েৰে গুৱাহাটী উত্তৰ গুৱাহাটী দলং নিৰ্মাণৰ লোৱা হৈছিল প্ৰস্তাৱ কিন্তু নিৰ্মাণ ব্যয় বৃদ্ধি হোৱাত এই ধন আবণ্টন দিয়ে কেবিনেটে প্ৰথম অৱস্থাত 2023 চনতে নিৰ্মাণ সমাপ্তৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছিল আৰু পৰৱৰ্তী 2024 চনত দলংখন মুকলি কথা ঘোষণা কৰা হৈছিল নিৰ্মাণ ব্যয় বৃদ্ধি হোৱাত এইবাৰ 2025 চনৰ জুন মাহত দলং মুকলি কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে দলংখনৰ 80% নিৰ্মাণ সম্পূৰ্ণ হোৱা বুলি প্ৰকাশ কৰিছে ডক্টৰ শৰ্মাই এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল কোচ ৰাজবংশীৰ লগতে ছয় জনগোষ্ঠীক জনজাতিকৰণ নকৰিলে জংগী আন্দোলন গঢ়াৰ হুংকাৰ কোচ ৰাজবংশী সন্মিলনী বোকাখাত জিলা সমিতিৰ 2026ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ দাবী সংগঠনটো খেত্ৰীৰ জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এজনৰ মৃত্যু দীৰ্ঘদিনৰ পৰা জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ জি এম চি এইচত চিকিৎসাধীন হৈ আছিল খেত্ৰীৰ টিকেন্দ্ৰজিৎ মজুমদাৰ নামৰ লোকজন জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকজন খেত্ৰী আদৰ্শ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল সোণাপুৰ মহকুমা স্বাস্থ্য বিষয়া কাৰ্যালয়ৰ অধীনৰ ডিমৰিয়াৰ বিগত মাহত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছিল 5 জন লোক ইয়াৰে এজন কিশোৰ জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছিল ৰাজ্যত বিদ্যুতে জ্বলা কলা খুৱাইছে গ্ৰাহকক 24 ঘণ্টাৰ মাত্ৰ কেইঘণ্টামানহে বিদ্যুৎ যোগান ধৰা শক্তি বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ মুখ্যমন্ত্ৰীয়ে 24 ঘণ্টাৰ 23 ঘণ্টাই বিদ্যুতৰ যোগান ধৰি আছে বুলি মন্তব্য কৰাৰ পিছতেই জাঙোৰ খাই উঠিছে ৰাইজ গহপুৰৰ কেঁকুৰিজান 8 নং ৱাৰ্ডত বিদ্যুৎ সংযোগ নথকাৰ বাবে বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত হৈছে অঞ্চলটোৰ ৰাইজ কেঁকুৰিজানত চৰকাৰী পানী যোগান আঁচনিখনৰ বিদ্যুৎ সংযোগৰ নামত ধনৰ আবণ্টন দিছিল চৰকাৰে কিন্তু সেই ধন ক্ষেত্ৰ ক্ষেত্ৰত ঠিকাদাৰে ব্যৱহাৰ নোহোৱাৰ অভিযোগ অঞ্চলটোৰ চাহ শ্ৰমিক ৰাইজৰ পুনৰ কলিয়াবৰৰ শিলঘাটত বাঘৰ আতংক কলিয়াবৰৰ সোণাৰী কামাখ্যা অঞ্চলৰ পিছত এইবাৰ শিলঘাটত বনৰজাৰ আতংক নিশা ব্ৰহ্মপুত্ৰৰ সিপাৰৰ পৰা সাঁতুৰি আহি শিলঘাট জাহাজঘাটত অৱস্থান কৰিছে এটা বাঘে শিলঘাটৰ জাহাজত কৰ্মৰত আভ্যন্তৰীণ জলপৰিবহণ বিভাগৰ কৰ্মচাৰীয়ে নিশা প্ৰত্যক্ষ কৰে বাঘটো বৰ্তমান বাঘটো নৈ পাৰৰ কৃষিভূমিত বিচৰণ কৰাৰ সন্দেহ স্থানীয় লোকৰ বাঘৰ মুক্ত বিচৰণত আতংকিত অঞ্চলবাসী কাজিৰঙাত আৰক্ষী আৰু চাহ শ্ৰমিকৰ মাজত হতাহতি প্ৰতিবাদৰ মাজতে একাংশ প্ৰতিবাদকাৰীক কৰাক্ত কৰে আৰক্ষীয়ে প্ৰহাৰ কৰে কাজিৰঙাত নিৰ্মাণ হ'বলগীয়া পঞ্চতাৰকাযুক্ত হায়াত নামৰ হোটেলখনৰ বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰিছিল একাংশ চাহ শ্ৰমিকে লাহোৱালৰ চেংলিজান চাহ বাগিচাত শ্ৰমিকৰ উত্তাল প্ৰতিবাদ কাজিৰঙাৰ ইংলে পথাৰত আদিবাসী কৃষক শ্ৰমিকৰ ভূমি অধিগ্ৰহণ কৰি পঞ্চতাৰকা হোটেল নিৰ্মাণৰ বিৰোধিতাৰে শ্ৰমিকসকলে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ দেৰগাঁও ৰঙামাটিত আৰু নেঘেৰী টিঙত আচাৰ উত্তাল প্ৰতিবাদ কাজিৰঙা হাতীখুলি চাহ বাগিচা আৰু বোকাখাত খাটা শাখাৰ উদ্যোগত সাব্যস্ত কৰা হ'ল প্ৰতিবাদ বুধবাৰে কাজিৰঙাৰ ইংলে পথাৰত আচাৰ প্ৰতিবাদী কাৰ্যসূচীত আৰক্ষী আক্ৰমণ কৰাৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ সমগ্ৰ ৰাজ্যৰ লগতে তামোলপুৰতো আৰম্ভ হৈছে অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচী এক পেৰ মে মা কে নাম শীৰ্ষক কাৰ্যসূচীত আজি তামোলপুৰ জিলা আয়ুক্ত কাৰ্যালয় প্ৰাংগণত গছপুলি ৰোপণ কৰে মন্ত্ৰী উৰ্খাও গোৰা ব্ৰহ্মই আজি কামৰূপ মহানগৰ জিলাত অমৃত বৃক্ষ অভিযান কাৰ্যসূচীৰ শুভ উদ্বোধন কৰা হয় কামৰূপ মহানগৰ জিলাৰ বুণ্ডা ক্ৰীড়া আৰু সাংস্কৃতিক বিকাশ কেন্দ্ৰ খেলপথাৰত আয়ুষ আয়ুক্ত সুমিত সত্তৱান আৰু পূব কামৰূপ বন মণ্ডলৰ বিষয়া ৰোহিণী বল্লভ শইকীয়াই গছপুলি ৰোপণ আৰু বিতৰণ কাৰ্যসূচীৰ শুভ উদ্বোধন কৰে
ডিব্ৰুগড় জিলাৰ প্ৰতিটো সমষ্টিতে অমৃত বৃক্ষ আন্দোলনৰ শুভাৰম্ভ। আজি মৰাণৰ নাহৰণি হাইস্কুল চৌহদত অমৃত বৃক্ষ আন্দোলন কাৰ্যসূচী শুভাৰম্ভণি কৰে বিধায়ক চক্ৰধৰ গগৈয়ে। সমগ্ৰ অসমখন সেউজীকৰণ কৰাৰ লক্ষ্যৰে আজিৰে পৰা 15 আগষ্টলৈকে 3 কোটি গছপুলি ৰোপণ কৰাৰ লক্ষ্য বান্ধিছে চৰকাৰে। সোণাপুৰৰ নৰতাপ এম ই স্কুলৰ চৌহদত ছাত্ৰীৰ বাবে নিৰ্মাণ কৰা শৌচাগাৰ শুভ উদ্বোধন। শৌচাগাৰটো শুভ উদ্বোধন কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ইণ্ডাছ টাৱাৰ্ছ আৰু NE8 নামৰ প্ৰতিষ্ঠান দুটাৰ অৰ্থ সাহায্যৰে নিৰ্মাণ কৰা হৈছে শৌচাগাৰ। বানৰ কবলত উমলিগড়ৰ বৃহৎ অঞ্চল ক্ৰমাৎ বৃদ্ধি পাইছে ধনশিৰি জলপৃষ্ঠ। ইতিমধ্যে বানৰ কবলত পৰিছে খুমটাই আৰু মৰঙীৰ ৰাজহ চক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁও। বৰবালিটোপ, ভোলাগুৰি, 1 নম্বৰ কৈৱৰ্ত গাঁও, 2 নম্বৰ কৈৱৰ্ত গাঁওকে ধৰি বহুকেইখন গাঁও বানৰ কবলত পৰিছে। বান বিধ্বস্ত শোণিতপুৰৰ বৰচলা সমষ্টিৰ বচা শিমলুত যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগিছে অঞ্চলবাসীয়ে। বৰচলাৰ বচা শিমলু চিতলমাৰী সংযোগী পথটো এতিয়া ঠায়ে ঠায়ে সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ। শীঘ্ৰে এই পথটো বিভাগীয় কৰ্তৃপক্ষই মেৰামতি কৰাৰ আহ্বান। তেজপুৰৰ এটা ফাৰ্নিচাৰ কাৰখানাত ভয়ংকৰ অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত কাৰখানাটোত জুই লগাৰ সন্দেহ। জুইত এটা কেমিকেল ড্ৰাম বিস্ফোৰিত হৈছে। অগ্নিকাণ্ডত কাৰখানাটোৰ 80% সামগ্ৰী ভস্মীভূত হয়। বকুৰ আয়ুষ সকল্প চিকিৎসালয়ত অগ্নিকাণ্ডৰ ঘটনা। চিকিৎসালয়খনৰ দ্বিতীয় মহলাত লাগিল জুই। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হয়। পাছত অগ্নিনিৰ্বাপকৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয়। কাৰ্বি আংলঙত আৰম্ভ ব্যৱসায় কৰাৰ নতুন সংযোজন। অতি শীঘ্ৰে আৰম্ভ হ'ব এই কৰ ব্যৱস্থা। কাৰ্বি আংলং মাৰ্কেটছ মেনেজমেণ্ট এণ্ড কণ্ট্ৰল এক্ট 1954ৰ অধীনত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে প্ৰথম পৰ্যায়ত 4টা স্থান নিৰ্ধাৰণ কৰি ব্যৱসায়িক কৰ সংগ্ৰহৰ ব্যৱস্থা কৰিছে। গোঁসাইগাঁৱৰ শিঙিমাৰীত ধোৱাচাঙত জল জীৱন মিছন আঁচনি। গাঁওখনত বিদ্যুৎ সংযোগ নথকাৰ বাবে বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে সাধাৰণ ৰাইজ, যাৰ বাবে কেঁচা কুঁৱাৰ দূষিত পানী সেৱন কৰিবলগীয়া হৈছে গাঁৱৰ বাসিন্দাই। কলিয়াবৰৰ বাঘজানত ভয়ংকৰ পথ দুৰ্ঘটনা। বুধবাৰে নিশা ৰাষ্ট্ৰীয় ঘাইপথত মোহ খুন্দা তীব্ৰবেগী বাহনৰ খুন্দা থিতাতে মৃত্যু। মোহটোৰ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত চালকসহ 2 আৰোহী। জোনাইত প্ৰবল ধুমুহা বৰষুণ। বুধবাৰে নিশা অহা ধুমুহা বৰষুণত জোনাইৰ চিলে মতপুৰ গাঁৱৰ অৰ্ধশতাধিক পৰিয়ালৰ ঘৰ বাৰী বিস্তৰ ক্ষতিসাধন হোৱাৰ লগতে উভালি পৰে প্ৰকাণ্ড গছ। ঠায়ে ঠায়ে ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা। গহপুৰত পূব ছয়দুৱাৰ উন্নয়ন খণ্ডৰ সভাকক্ষত অংগদান মাহ উপলক্ষে অংগদান শীৰ্ষক এখনি সজাগতা সভা অনুষ্ঠিত হয়। উই ফৰ ইউ নামৰ সংস্থাটোৰ লগতে নাবাৰ্ডৰ উদ্যোগত অনুষ্ঠিত সভাখনত আত্মসহায়ক গোটৰ শতাধিক মহিলা উপস্থিত থাকে। গহপুৰ দফলা পথাৰত ভূঁই ৰোৱা কাৰ্যসূচী। বিজেপিৰ কৃষক মৰ্চা অসম প্ৰদেশৰ উদ্যোগত আৰু বিশ্বনাথ কৃষক মৰ্চাৰ সহযোগত ৰাজহুৱা ভূঁই ৰোৱা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। এই কাৰ্যসূচীত গহপুৰৰ বিধায়ক উৎপল বৰাই অংশগ্ৰহণ কৰে। চৰাইদেউ জিলাৰ মথুৰাপুৰ উদয়পুৰ গাঁৱৰ এগৰাকী কৰ্মোদ্যমী মহিলাৰ সফলতা। ৰিংকুমণি বৰদলৈ নামৰ মহিলাগৰাকীয়ে এখন চাহ বাগিচাৰ লগতে সৃষ্টি টি নামৰ ফেক্টৰীটোৰ জৰিয়তে বহু লোকক দিছে সংস্থাপন। শিৱসাগৰত 11 মাহে বন্ধ হৈ আছে 4-লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য। জুন মাহৰ পৰা 4-লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব বুলি NHIDCL আৰু প্ৰশাসনে আশ্বাস দিছিল যদিও এই পৰ্যন্ত নিৰ্মাণ কাৰ্য আৰম্ভই নহ'ল। মংগলদৈ তেলিপাৰৰ অৰুণোদয় সংঘত চয়নিক সাংস্কৃতিক একাডেমী আয়োজন কৰিছে গ্ৰীষ্মকালীন কৰ্মশালা সামৰণি পৰিছে। এই কৰ্মশালাত বিহু নাচ, সৃষ্টিশীল নৃত্য, অভিনয় কলাৰ ওপৰত শিক্ষাৰ্থীসকলক প্ৰশিক্ষণ প্ৰদান কৰা হয়। মংগলদৈত SSC প্ৰশিক্ষণ শিবিৰ। ৰাজ্যিক পৰ্যায়ৰ শিক্ষামূলক প্ৰশিক্ষণ শিবিৰত অংশগ্ৰহণ প্ৰায় 4 শতাধিক ছাত্ৰ ছাত্ৰী। মংগলদৈ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 5 দিনীয়াকৈ অনুষ্ঠিত হৈছে এই শিবিৰৰ। 6 ঘণ্টাত সৰ্বাধিক চাৰ্টিফিকেট লাভ কৰি ইণ্টাৰনেশ্যনেলৰ বুক অফ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিলে গোৱালপাৰাৰ আছাদুৰ ৰহমানে। অনলাইন প্লেটফৰ্মত 6 ঘণ্টাত বিভিন্ন বিভাগৰ কোৰ্ছ কৰি সৰ্বাধিক চাৰ্টিফিকেট লাভ কৰিবলৈ সক্ষম হৈছে আছাদুৰ ৰহমানে। আছাদুৰে ইণ্টাৰনেশ্যনেল বুক অফ ৰেকৰ্ডছৰ পৰা এখন চাৰ্টিফিকেট আৰু এটা মেডেল লাভ কৰিছে। লগতে আছাদুৰৰ ব্যতিক্ৰমী প্ৰতিভাৰ বাবে ইণ্ডিয়া ষ্টাৰ স্বাধীনতা বঁটা 2024ৰ বাবে নিৰ্বাচিত কৰা হৈছে। 15 আগষ্টৰ স্বাধীনতা দিৱসৰ দিনটোত আছাদুৰক প্ৰদান কৰা হ'ব এই বঁটা। হুজাইৰ উলহ মালহেৰে উদযাপন আজমল ফাউণ্ডেশ্যনৰ 20তম প্ৰতিষ্ঠা দিৱস। এই প্ৰতিষ্ঠা দিৱস উপলক্ষে বুধবাৰে নিশা হুজাইৰ গোপাল নগৰস্থিত আজমল মডাৰ্ণ ৰেচিডেঞ্চিয়েল স্কুলত প্ৰতিষ্ঠা দিৱসৰ বিশাল কাৰ্যসূচীৰ আয়োজন কৰা হয়।
আজু বহনিমান কাৰাটে একাডেমীৰ বিধায়িকা সুমন হৰিপ্ৰিয়া ইউনিভাৰ্চেল কাৰাটে ফেডাৰেশ্যনৰ ব্লেক বেল্ট প্ৰাপ্ত খেলুৱৈসকলৰ সৈতে মিলিত হয় বিধায়িকাগৰাকী লগতে কাৰাটে খেলৰ জৰিয়তে কেনেদৰে আত্মৰক্ষা কৰিব পাৰি এই সন্দৰ্ভত ছাত্ৰ ছাত্ৰীসকলক অৱগত কৰে বিধায়িকা সুমন হৰিপ্ৰিয়াই কলকাতাত অনুষ্ঠিত অষ্টম বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় কাৰাটে প্ৰতিযোগিতাত পদক লাভ কৰা খেলুৱৈক মানপত্ৰ প্ৰদান কৰে সমষ্টিটোৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই লগতে বহনিমান কাৰাটে একাডেমীৰ পৰা আন্তঃৰাষ্ট্ৰীয় কাৰাটে প্ৰতিযোগিতাত পদক লাভ কৰা দহগৰাকী খেলুৱৈক মানপত্ৰ প্ৰদান কৰে বিধায়িকাগৰাকী পেৰিছ অলিম্পিকত ভাৰতৰ তৃতীয়টো পদক অৰ্জন শ্বুটিঙত স্বপ্নিল কুশালৰ ব্ৰঞ্জৰ পদক জয় পুৰুষৰ 50 মিটাৰ ৰাইফল থ্ৰী পজিশ্যনত ব্ৰঞ্জ স্বপ্নিলৰ স্বপ্নিলৰ সাফল্যত উৎফুল্লিত সমগ্ৰ দেশবাসী নতুন সংসদ ভৱনত 7 ফুট পানী পৰাক সৰব সমাজবাদী পাৰ্টীৰ সাংসদ অখিলেশ যাদৱ সংসদ ভৱনৰ এটা অংশ ছাদেৰে পানী নিগৰি ফ্লৰ ওপৰত পৰাত নীলা ৰঙৰ বাল্টি ৰখাৰ ফটো টুইট কৰি অখিলেশ যাদৱে টুইটত লিখিছে নতুন সংসদ ভৱনতকৈ পুৰণি সংসদ ভৱনটোৱে উন্নত আছিল কোটি কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰা সংসদ ভৱনৰ ছাদেৰে পানী পৰা কাৰ্যক তীব্ৰ সমালোচনা বিৰোধীৰ অখিলেশ যাদৱৰ লগতে কংগ্ৰেছ সাংসদ মণিকম ঠাকুৰেও নতুন সংসদ ভৱনত পানী পৰাক লৈ কৰিছে টুইট পেৰিছ অলিম্পিকত ভাৰতীয় খেলুৱৈয়ে ভাল প্ৰদৰ্শন কৰিব বুলি আশাবাদী ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ পুত্ৰ অনন্ত আম্বানী আৰু ন বোৱাৰী ৰাধিকা মাৰ্চেণ্টৰ ঈশ্বৰৰ আশীৰ্বাদত ভাৰতীয় খেলুৱৈয়ে ভাল প্ৰদৰ্শন কৰি কেইবাটাও পদক জয় কৰিব বুলিও আশাবাদী অনন্ত আৰু ৰাধিকা কেৰালাৰ ৱায়নাড়ত হোৱা ভয়ংকৰ ভূমিস্খলনত বৰ্তমানলৈ 276 জনৰ মৃতদেহ উদ্ধাৰ তৃতীয় দিনাও ধ্বংসস্তূপৰ মাজত অব্যাহত আছে উদ্ধাৰ অভিযান মৃত্যুৰ সংখ্যাৰ অধিক হোৱাৰ সম্ভাৱনা আনহাতে ৱায়নাড়ত ভূমিস্খলনত শতাধিক লোকক আহত অৱস্থাত উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি সেনা আৰক্ষীয়ে উদ্ধাৰ অভিযান চলোৱাৰ উপৰিও হেলিকপ্টাৰেও উদ্ধাৰ অভিযান চলাই আছে উল্লেখযোগ্য যে যোগাযোগৰ একমাত্ৰ দলংখন উটুৱাই নিয়াৰ ফলত উদ্ধাৰ অভিযানতো সমস্যাৰ সৃষ্টি হৈছে ইতিমধ্যে ভূমিস্খলনস্থলীত অস্থায়ীভাৱে সেনা নিৰ্মাণ কৰিছে বেইলী দলং দলংখন সম্পূৰ্ণ হ'লে উদ্ধাৰ কাৰ্য আৰু অধিক সহজ হ'ব বুলি আশা কৰা হৈছে ধাৰাষাৰ বৰষুণৰ মাজতে প্ৰাণনাশী ভূমিস্খলনত পুতি পেলাইছিল কেইবাটাও ঘৰ পুনৰ ভূমিস্খলনৰ আশংকাত কেৰালাৰ 11খন জিলাৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে প্ৰশাসনে এতিয়া অব্যাহত থকা ধাৰাষাৰ বৰষুণৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে কেৰালাৰ ৱায়নাড়ত উপস্থিত সাংসদ তথা কংগ্ৰেছ নেতা ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী ৱায়নাড়ৰ ভূমিস্খলনস্থলী পৰিদৰ্শন কৰে সমষ্টিটোৰ সাংসদগৰাকীৰ লগতে প্ৰিয়ংকা গান্ধীয়ে ৱায়নাড়ৰ ভয়াৱহ ভূমিস্খলনত এই পৰ্যন্ত 256 জনকৈ লোকে প্ৰাণ হেৰুওৱাৰ লগতে সন্ধানহীন হৈ আছে 206 জন কেৰালাৰ ৱায়নাড়ত হোৱা ভূমিস্খলনত বিস্তৰ ক্ষতিসাধন হোৱা জিঅ' টাৱাৰসমূহৰ কাম দ্ৰুত গতিত মেৰামতি কৰাৰ কাম আৰম্ভ কৰিছে ৰিলায়েন্স জিঅ'ই নেটৱৰ্ক ক্ষমতা বৃদ্ধিৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে জিঅ'ই ৰাজধানী দিল্লীত কৃত্ৰিম বান্ধ নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সদাব্যস্ত চহৰখনৰ ঠায়ে ঠায়ে সৃষ্টি হৈছে কৃত্ৰিম বানপানীৰ আগন্তুক 24 ঘণ্টালৈকে দিল্লীত নেৰানেপেৰাকৈ বৰষুণৰ হ'ব বুলি ভাৰতীয় বতৰ বিজ্ঞান বিভাগে আগজাননী দিয়াৰ লগতে জাৰি কৰিছে ৰেড এলাৰ্ট আগন্তুক 5 আগষ্টলৈ দিল্লীত হ'ব নেৰানেপেৰা বৰষুণ ধাৰাষাৰ বৰষুণৰ বাবে বৃহস্পতিবাৰে মহানগৰীৰ সকলো বিদ্যালয় বন্ধ ঘোষণা কৰিছে দিল্লী চৰকাৰে একযোগে দিল্লীৰ শিক্ষামন্ত্ৰী আতিশীয়ে এই কথা ঘোষণা কৰিছে নেৰানেপেৰাকৈ হোৱা বৰষুণৰ বাবে হঠাতে খহি পৰিল এখন দোকানৰ ছাদ এই শোকাৱহ ঘটনা দোকানখনত থকা এজন লোকৰ মৃত্যু হৈছে পিছত উদ্ধাৰকাৰী দলে ঘটনাস্থলীত উপস্থিত হৈ ধ্বংসস্তূপৰ পৰা মৃতদেহটো উদ্ধাৰ কৰিছে দিল্লীৰ চব্জি মণ্ডিত এই ঘটনা সংঘটিত হৈছে মুষলধাৰ বৰষুণৰ ফলত কৃত্ৰিম বানত বুৰ গৈছে ৰাজধানী চহৰ দিল্লী সদাব্যস্ত চহৰখনৰ কাশ্মীৰ গেট ৰাজিন্দৰ নগৰকে ধৰি একাধিক অঞ্চল এতিয়া বুৰ গৈছে কৃত্ৰিম বানত বানৰ বাবে আজি পুৱাৰে পৰা ঠায়ে ঠায়ে সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ দিল্লীৰ গাজীপুৰত ঘটিল এক শোকাৱহ ঘটনা পানী ভৰ্তি উন্মুক্ত নলাত পৰি এগৰাকী মাতৃ আৰু পুত্ৰৰ মৃত্যু ইতিমধ্যে ঘটনাস্থলীৰ পৰা দুয়োটা মৃতদেহ উদ্ধাৰ কৰি ঘটনা সন্দৰ্ভত গাজিয়াবাদ আৰক্ষীয়ে গ্ৰহণ কৰিছে আইনী ব্যৱস্থা দিল্লীৰ পিছতে ৰাজস্থানৰ জয়পুৰতো ভয়ংকৰ বানপানী ধাৰাষাৰ বৰষুণৰ ফলত ৰাজস্থানৰ ৰাজধানী চহৰ জয়পুৰত বানে তাণ্ডৱৰ সৃষ্টি কৰিছে জয়পুৰত বানপানীৰ ফলত 3 জনকৈ লোকৰ মৃত্যু হৈছে জয়পুৰৰ বিশ্বকৰ্মা অঞ্চলত বানৰ প্ৰকোপ বৃদ্ধি পাইছে বাঢ়নী পানীৰ ফলত প্লাবিত হৈছে জয়পুৰৰ 9 অঞ্চল কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজপথত থকা বাহনসমূহ উটুৱাই নিছে বাঢ়নী পানী আৰু ইয়াৰ লগতে দ্ৰুত সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ